মই অসমীয়া ভাষাটো ধ্ৰুপদী ভাষা ৰূপে স্বীকৃতি দিয়াত মই সঁচাকৈ সুখী আনন্দিত হৈছোঁ। মই প্ৰাক্তন অসম সাহিত্য সভাপতি বুলিয়েই নহয়, অসমীয়া ভাষাটো যিহেতুকে আমাৰ অসম উত্তৰ পূৰ্বাঞ্চলত বিশেষকৈ অসমত এই অসমীয়া ভাষাটো যে মেজৰ ভাষা, এই ভাষাটো স্বীকৃতি দিয়াৰ কাৰণে মই বুলিয়ে নহয় সকলো অসমীয়াই ভাল পাব, সুখী হ'ব আৰু এই স্বীকৃতি প্ৰদানত সঁচাকৈ আমি বৰ সুখ অনুভৱ কৰিছোঁ। আৰু মোৰ বিশেষ ইয়াত ক'বলগীয়া নাই, মই বিশেষকৈ কেবিনেটত এই সিদ্ধান্ত লোৱাৰ কাৰণে মই অন্তত সকলো চৰকাৰলৈকে মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু অসমীয়া ভাষাই আজি এই স্বীকৃতি পোৱাত আমি সঁচাকৈ গৌৰৱান্বিত। মই অসমীয়া ভাষাটো ধ্ৰুপদী ভাষা ৰূপে স্বীকৃতি দিয়াত মই সঁচাকৈ সুখী আনন্দিত হৈছোঁ। মই প্ৰাক্তন অসম সাহিত্য সভাপতি বুলিয়েই নহয়, অসমীয়া ভাষাটো যিহেতুকে আমাৰ অসম উত্তৰ পূৰ্বাঞ্চলত বিশেষকৈ অসমত এই অসমীয়া ভাষাটো যে মেজৰ ভাষা, এই ভাষাটো স্বীকৃতি দিয়াৰ কাৰণে মই বুলিয়েই নহয় সকলো অসমীয়াই ভাল পাব, সুখী হ'ব আৰু এই স্বীকৃতি প্ৰদানত সঁচাকৈ আমি বৰ সুখ অনুভৱ কৰিছোঁ। আৰু মোৰ বিশেষ ইয়াত ক'বলগীয়া নাই, মই বিশেষকৈ কেবিনেটত এই সিদ্ধান্ত লোৱাৰ কাৰণে মই অন্তত সকলো চৰকাৰলৈকে মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু অসমীয়া ভাষাই আজি এই স্বীকৃতি পোৱাত আমি সঁচাকৈ গৌৰৱান্বিত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।